আপোনালোকে ইতিমধ্যে গম পাইছে, দুয়োটা নিউজ চেনেলতো ওলাইছে যে অহা অক্টোবৰৰ 4 তাৰিখ শুক্ৰবাৰে বোকাহাট নাট্য মন্দিৰত আমাৰ বোকাহাটৰ প্ৰাক্তন বিধায়ক শ্ৰীযুত জিতেন গগৈ ডাঙৰীয়াই আমাৰ দলৰ সন্মানীয় সভাপতি লুইনজ্যোতি গগৈ ডাঙৰীয়া দেৱৰ লগত আলোচনাত মিলিত হৈছিলে বিভিন্ন সময়ত, আৰু এটা সিদ্ধান্তত উপনীত হৈছে যে জিতেন গগৈ ডাঙৰীয়া প্ৰাক্তন বিধায়ক বোকাহাট সমষ্টিৰ বাবে তেখেতৰ যথেষ্ট অৱদান থকা এজন বিধায়ক, তেখেতে নিৰ্দলীয় বিধায়ক হৈ পেলাই বোকাহাট সমষ্টিৰ কাৰণে যিমানখিনি অৰিহণা যোগাইছে বোকাহাটৰ সমষ্টিৰ এবাসী ৰাইজে জানে, গতিকে তেনেকুৱা এজন ব্যক্তি আমাৰ দললৈ আহিব, আমাৰ বোকাহাটৰ আমাৰ যিসকল আমাৰ জাতীয় পৰিষদৰ কৰ্মকৰ্তা আছে তেখেতসকলো উৎসাহিত হৈছে, গতিকে আমি সন্মানীয় প্ৰাক্তন বিধায়ক জিতেন গগৈদেৱক আমাৰ অসম জাতীয় পৰিষদ দললৈ আমি স্বাগতম জনাইছোঁ আৰু তেখেতক আদৰণি জনাইছোঁ, আৰু তেখেতে ভৱিষ্যত দিনত জাতীয় পৰিষদ অসম জাতীয় পৰিষদৰ হৈ কাম কৰি যাব, গতিকে তেখেতক আমি ধন্যবাদো জনাইছোঁ তেখেতে যে আমাৰ জাতীয় পৰিষদৰ নিচিনা এটা নতুনকৈ জন্ম হোৱা জাতীয় সংগঠন জাতীয় দল যিটো আমাৰ অসমত আমাৰ সঁচা অৰ্থত আঞ্চলিকতাবাদ যোনে কৰি আছোঁ সেই বস্তুটো তেখেতে উপলব্ধি কৰিছে আৰু তেখেতে উপলব্ধি কৰি সিদ্ধান্ত গ্ৰহণ কৰিছে। আমাৰ সভাপতিদেৱৰ লগত কেইবাটাও আলোচনা হৈছে, ফোনতো হৈছে বা তেখেতৰ ঘৰলৈও কেইদিনমানৰ আগত আহিছিলে, আপোনালোকে নিউজ পাইছিলে, গতিকে সিদ্ধান্তটো আমাৰ তেখেতৰ সিদ্ধান্তটো সুন্দৰ হৈছে, গতিকে আমি তেখেতক স্বাগতম জনাইছোঁ আমাৰ দলত। হয় হয়, সেইটোতো এটা কথা চূড়ান্ত হৈছে যে সন্মানীয় প্ৰাক্তন বিধায়ক জিতেন গগৈদেৱৰ লগত তেখেতৰ লগত যিসকল সমৰ্থক আছে বা তেখেতৰ লগত জড়িত ব্যক্তি আছে বা নাগৰিক আছে সেইসকল সকলো আমাৰ দলৰ লগত চামিল হ'ব, আৰু অহা 4 তাৰিখে নাট্য মন্দিৰত দিনৰ 11টা বজাত আমাৰ সভাখন অনুষ্ঠিত হ'ব, গতিকে তাতে তেখেতে আহি আনুষ্ঠানিকভাৱে আমাৰ দলত যোগদান কৰিব। এজন ৰাজনৈতিক ব্যক্তিৰ সেইটো ইচ্ছা থাকিব পাৰে বা থাকেই, আজি সকলোৱে ৰাজনীতি কৰিবলৈ গ'লে যে মই পঞ্চায়তৰ সভাপতি খেলিম, কোনোবাই ZPC খেলিব, কোনোবাই বিধায়ক খেলিব, কোনোবাই সাংসদ খেলিব, সকলোৰে নিজৰ নিজৰ এটা চিন্তাধাৰা থাকে, গতিকে তেখেতেও ৰাজনীতি কৰি আছে, আগতেও দুবাৰ বিধায়ক হৈছে 2001 চনৰ পৰা 2006 চনলৈ আৰু 2006 চনৰ পৰা 2011 চনলৈ কংগ্ৰেছৰ চৰকাৰ চলি আছিলে তেতিয়া তেখেত নিৰ্দলীয়ভাৱে বিধায়ক হোৱা ব্যক্তি, গতিকে তেখেতে ভাবিব পাৰে আৰু ভবাটো ভালেই কথা, বোকাহাটৰ ৰাইজৰ কাৰণে যদি তেখেতে আৰু অলপ অৰিহণা দিব পাৰে, তেখেতে যদি ভাবে যে মই আৰু কাম কৰিবলৈ আছে কৰক আহক, আমাৰ জাতীয় পৰিষদত তেখেতক স্বাগতম সেইকাৰণে জনাইছোঁ, ভাল পাইছোঁ আমি সকলোৱে। আমি এতিয়ালৈকে কথা বতৰা হৈ আছে বাৰু আমাৰ সন্মানীয় অসম জাতীয় পৰিষদৰ সভাপতি চৰ্দাৰ ৰুণজ্যোতি গগৈ ডাঙৰীয়া উপস্থিত থাকিব, আমাৰ সাধাৰণ সম্পাদক জগদীশ ভূঞা ডাঙৰীয়াও খুব উপস্থিত থকাৰ কথা এটা শুনিছোঁ, এতিয়ালৈকে সঠিক হোৱা নাই, আৰু আমাৰ জাতীয় অসম জাতীয় পৰিষদৰ সম্পাদক চিত্তৰঞ্জন বসুমতাৰী ডাঙৰীয়া আৰু ৰাজু ফুকন ডাঙৰীয়া উপস্থিত থাকিব, আমাৰ অসম জাতীয় পৰিষদৰ ভাতৃ সংগঠন জাতীয় যুৱশক্তিৰ সভাপতি সাধাৰণ সম্পাদক 3জন আছে, তেখেতসকলো উপস্থিত থকাৰ সম্ভাৱনা আছে, আৰু সভাপতি ডাঙৰীয়াৰ লগত অন্যান্য ব্যক্তিও আহিব, গতিকে বোকাহাটত এটা পৰিৱেশ আমি দেখিম। মই অসম জাতীয় পৰিষদৰ ভাতৃ সংগঠন জাতীয় যুৱশক্তিৰ সাধাৰণ সম্পাদক ৰাজনৈতিক।